বন্ধুসকল আমাৰ চেনেল দিব্যানলৈ সকলোকে পুনৰ স্বাগতম জনালোঁ। বন্ধুসকল আজি মই আমাৰ শোণিতপুৰ জিলাৰ যিটো বৰ্তমান আমাৰ মাজত আছে যতীন গগৈ ছাৰ। নমস্কাৰ ছাৰ। নমস্কাৰ। আজি আপোনালোকৰ ঘৰলৈ আহিলোঁ। বন্ধুসকল আজি স্বাস্থ্যৰ শিতানত এজোপা উদ্ভিদ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। যি এই উদ্ভিদজোপা আপোনালোকে দেখা পাইছে যে গাঁঠি গাঁঠি থকা এই লতাজাতীয় এই উদ্ভিদজোপা, এই উদ্ভিদজোপাৰ নাম হৈছে হাড়যোৰা লতা। যিহেতু এই উদ্ভিদজোপাই হাড়যোৰাৰ ক্ষেত্ৰত অতি কম দিনৰ ভিতৰতে আপোনালোকৰ যি ভঙা হাড়ৰ যোৰা লগোৱাৰ ক্ষেত্ৰত এই বহুত উপকাৰী হয়। আৰু আন বহুতো ইয়াৰ গুণ আছে, সেই গুণসমূহ আজি আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিব বিচাৰিছোঁ। যিসকল শিশুৰ মানে কৃমি ৰোগ, যাতে অতিৰিক্ত মিঠা খোৱাৰ পিছত তেখেতসকলৰ কৃমি হয়, সেই কৃমি বা পেলু বুলি কয়। ইয়াৰ খোৱাৰ পদ্ধতিটো হৈছে ইয়াৰ দুপাপমান আপোনালোকে ল'ব, কাটি ল'ব। কাটি লৈ পেলাই ইয়াৰ নীলা অংশৰ যিটো ছাল আছে ওপৰৰ ছালটো আপোনালোকে গুচাব লাগিব। গুচাই লৈ পেলাই যিকোনো পাত্ৰ এটাত পানী তিয়াই ৰাখিব। ৰখাৰ পিছত সেই পানীখিনি ৰাতিপুৱা খালী পেটত শিশুটিক খুৱাব। খোৱাৰ পিছত এইধৰণে আপোনালোকে 3-4 দিনমান খুৱাব লাগিব। 3-4 দিনমান খোৱাৰ পিছত আপোনালোকে গম পাব যে আপোনাৰ সেই শিশুটি যি যান্ত্ৰণাত ভুগি আছিলে কৃমি ৰোগৰ পৰা, এই ৰোগৰ পৰা পৰিত্ৰাণ পাব আৰু এই ৰোগ নোহোৱা হৈ পৰিবগৈ। বন্ধুসকল আপোনালোকে গম পাইছে যে আজি মই খনামুখ অঞ্চলৰ যতীন গগৈ ছাৰৰ ঘৰত আছোঁ। যতীন গগৈ ছাৰৰ ঘৰৰ পৰাই মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই লতাডাল। যিহেতু যতীন গগৈ ছাৰে শিল্পকৰ্মৰ লগতে জড়িত হৈ থাকে, অসমৰ বিভিন্ন স্থানৰ পৰা সন্মান লাভ কৰিছে। ইয়াৰ উপৰিও তেখেতে এই বনৌষধিৰ ক্ষেত্ৰত তেখেতৰ ঘৰত এই সুন্দৰ সুন্দৰ কিছুমান বনৌষধি আছে, যিসমূহ বনৌষধিৰ কথা আজি আমাক ছাৰে জনাব। এয়া যতীন গগৈ ছাৰ, নমস্কাৰ ছাৰ। এতিয়া ছাৰে আমাক জনাব যে ইয়াৰ পদ্ধতি আৰু কি কি কামত ব্যৱহাৰ হয়, কি কি ৰোগত ব্যৱহাৰ হয়, সকলো কথাখিনি ছাৰে জনাব। এতিয়া আহকচোন ছাৰৰ মুখৰ পৰা আমি জানি লওঁ। হাড়যোৰা লতা বুলি কয় ইয়াক। হাড়যোৰা লতা বহুবিধৰ আছে, তাৰ ভিতৰত এইটো হাড়যোৰা লতা সকলোতকৈ শ্ৰেষ্ঠ বুলি মই ক'ব যাওঁ। বাকী পাইছোঁ তথাপি ইয়াৰ কামটো বেছি কৰে, সেইটো কাৰণে এইটো হাড়যোৰা ই কৃমি হ'লে ই কৃমি নাশ কৰিব পাৰে। এইটো খালে ইয়াৰ পৰা যদি পানীৰ লগত মিক্স কৰি ইয়াত খায় এই কৃমি একেবাৰে সম্পূৰ্ণ নিৰ্মূল হ'ব। কৃমি এনেই ডক্তৰৰ ঔষধ খাই থাকিলে আপোনাৰ ছমাহে খাই থাকিব লাগে, একেবাৰে নিৰ্মূল কৰি দিব পাৰে। এই চাওক বন্ধুসকল, এই চমৎকাৰী গুণ থকা এই হাড়যোৰা লতা অকল হাড়যোৰাতে নহয় তেওঁ কৃমিৰ বাবেও উপকাৰিতা বুলি কৈছে। মই প্ৰথম আনিছিলোঁ এই গছজোপা, গৰু এটাৰ ঠেং একেবাৰে টুকুৰা হৈ গ'ল, ছালত লাগি আছিলে। ডক্তৰে আহি পেলাই বান্ধি দিলে, একে ৰাতিতে খুলি দিলে। মই আনি পেলাই এইটো বান্ধি দিলোঁ, এই গৰুটোৱে নিজে নিজে বান্ধটো খুলি পেলাই 15 দিনত খোজকাঢ়িবলৈ ল'লে, বান্ধটো নিজে খুলিলে। মানুহৰ ক্ষেত্ৰতো হয় হয় ছাৰ, যিহেতু আমাৰ বয়সৰ লগতো কিছুমান কথা থাকে নেকি, বয়স বেছি হ'লে তেওঁলোকক বান্ধোতে বেছি সময় লাগিব। আৰু পদ্ধতি ইয়াৰ কম হ'লে মানে 3 টুকুৰা বা 4 টুকুৰা 4টা পাপ ল'ব লাগে, লৈ পেলাই ইয়াৰ লগত আদা অকণমান দিব লাগে। আদা দি সেইটো পিচি লৈ অকণমান মিঠাতেলত গৰম কৰি বান্ধিব লাগে, নহ'লে খজুৱাই। কেইদিনমান বান্ধিব লাগিব? মাত্ৰ 3 ঘণ্টাকৈ বান্ধিব লাগে। 3 ঘণ্টা বান্ধি আকৌ 3 ঘণ্টা পিছত আকৌ বান্ধিব পাৰে, সেই একেখিনিকে বান্ধিব পাৰে। ছাৰ কিমান দিনৰ কাৰণে বান্ধিব লাগিব? 15-20 দিনমান বান্ধিব লাগিব। বন্ধুসকল আপোনালোকে গম পাইছে যে এই লতাডাল হৈছে বহুত মূল্যৱানী লতা আৰু কেইবাটাও ৰোগত ই ৰোগৰ কাম কৰে আৰু বহুত প্ৰাচীন লতা হয় এই লতাডাল। আমাক যতীন গগৈ ছাৰে সুন্দৰকৈ বুজাই দিছে যিহেতু এই লতাডাল 3-4 টুকুৰা লৈ ইয়াত এই যে পাপ দেখিছে এই পাপ 3 টুকুৰা বা 4 টুকুৰা লৈ পেলাই আপোনালোকে অলপমান কেঁচা আদা লৈ পেলাই এটা পেষ্ট বনাব আৰু সেই পেষ্টটো আপোনালোকে অকণমান মিঠাতেল দি পেলাই মিঠাতেলত গৰম কৰিব লাগিব। গৰম হৈ যোৱা যিখিনি পেষ্ট যিকণ জেগাত হয় আপোনাৰ হাড় ফটা বা আপোনাৰ হাড় ভগা জেগাখনত আপোনালোকে লগাব, নিশ্চয় সেই 15-20 দিনৰ ভিতৰতে ভঙা হাড় জোৰা হোৱাত সহায় কৰিব। বন্ধুসকল আপোনালোকে নিশ্চয় গম পাইছে যে এই লতাডাল হৈছে বহুত মূল্যৱানী লতা। ইয়াৰ
আৰু উপকাৰী আছে, চমৎকাৰী গুণ আছে, যিহেতু বাত বিষ আছে নেকি আপোনাৰ? যদি আপোনাৰ বাত বিষ আছে তেতিয়াহ'লে আপোনালোকে এই লতা অলপ থেতিয়া লৈ য'ত বিষ হয় সেই বিষ হোৱা জেগাত যদি আপোনালোকে নিয়মীয়াভাৱে লগায় তেতিয়াহ'লে সেই বিষ আপোনালোকৰ নোহোৱা হৈ পৰিব। আপোনাৰ ভৰ শক্তি ওজন শক্তিৰ ক্ষেত্ৰতো সহায় কৰে, যিহেতু ভৰ শক্তি ওজন শক্তি কমোৱাৰ ক্ষেত্ৰত এই লতাৰ নিয়মীয়াভাৱে 3-4 টুকুৰ এই লতা আপোনালোকে পটা এখনত পিচি লৈ পেলাই বা থেতিলিয়ে লৈ পেলাই ইয়াৰ ৰস যদি আপোনালোকে নিতৌ খায় তেতিয়াহ'লে নিশ্চয় ভাল ফল পাব, আপোনাৰ ভৰ শক্তি বা ওজন শক্তি কমিবলৈ ল'ব। বন্ধুসকল, আৰু ইয়াৰ চমৎকাৰী গুণ আছে, যিসমূহ গুণ আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ। নাকৰ পৰা তেজ ওলায় নেকি? আপোনাৰ বাচ্চাতেই নাকৰ পৰা তেজ ওলায় নেকি বা ডাঙৰৰো কেতিয়াবা হয়? চৰ্দি লগাৰ আগত কেতিয়াবা এনেকৈ ডাঙৰৰো হৈ যায় নাকৰ পৰা তেজ ওলোৱা এটা ৰোগ আছে, এঁৱা ভগা বুলি কয়। এই ৰোগটো যদি আছে তেতিয়াহ'লে ইয়াৰ ৰস থেতেলিয়াই পেলাই নাকত লওক, নিশ্চয় আপুনি সেই ভাল ফল পাব। আচলতে এই লতাডাল কিয় মূল্যৱানী বুলি প্ৰথমে কৈছিলোঁ কথাটো আপোনালোকে গম পাইছে যে ই কেইবাটাও কামত ব্যৱহাৰ হয়, কেইবাটাও ৰোগৰ সি প্ৰতিষেধক হিচাপে কাম কৰে। যিহেতু বন্ধুসকল, ইয়াৰ আৰু এটা চমৎকাৰী গুণ আছে যিটো প্ৰমাণী হৈ গৈছে যে আমাৰ যিসকল মাইকী মানুহ আছে বা আমাৰ মা আছে, ভনী আছে, সেইসকলৰ বাবে যিটো মাহেকীয়া ঋতুস্ৰাৱ বুলি কয়, এই ঋতুস্ৰাৱৰ অনিয়মীয়া হৈ থাকে, এই তেখেতসকলে যদি এই ৰস, এই হাঁহজোৰা লতাৰ 2-3 পাহ থেতিলিয়াই লৈ পেলাই এই ৰস যদি নিতৌ খাবলৈ লয়, অলপ দিন খোৱাৰ পিছত আপোনালোকে মাহেকীয়া যি ৰোগৰ অনিয়মীয়া হৈ আছিলে সেই নিয়মীয়া হৈ থকা মাহেকীয়া যিটো ঋতুস্ৰাৱ সেইটো আপোনালোকৰ ক্ৰমান্বয়ে নিয়মীয়া হ'বলৈ ল'ব। বন্ধুসকল, মই অন্তিমটো ইয়াৰ উপকাৰিতাৰ ওপৰত জনাব বিচাৰিছোঁ আপোনালোকক। আপোনালোকৰ আঙুলি, হাতৰ আঙুলিত কিছুমান ৰোগ হয় যিহেতু জয়া পবিয়া বা আঙুলি ধৰা বুলি কয়, এই ৰোগটো যদি হয়, আমি পবিয়া বুলি কওঁ, এই ৰোগটো হ'লে আপোনালোকে এটা কাম কৰিব, ইয়াৰ যিকোনো এই লতাডালৰ যিটো ডাঙৰ অংশ, জানৰ অংশ এটুকুৰ আপোনালোকে কাটি পেলাই ভিতৰটো অকণমান খুলি দিব, খুলি দি পেলাই আপোনাৰ আঙুলিটো ভৰাব পৰাকৈ তাত ভৰাই পেলাই কিছু সময় আপুনি ৰাখিব। এনেকৈ 2-3 দিন লগোৱাৰ পিছত আপোনালোকে গম পাব যে সেই যিকণ জেগাত আপোনাৰ সেই ৰোগ হৈছিলে সেই ৰোগটো ক্ৰমান্বয়ে কমিবলৈ আহিব, ফুলাটো কমিব, লগতে বিষো কমিবলৈ ল'ব আপোনালোকৰ। বন্ধুসকল, ইমানেই আছিলে আজিৰ ভিডিঅ'টো, যদি পেলাই আমি যি উপাদান পালোঁ আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। যিহেতু আমি হাঁহজোৰা লতাৰ পৰা বহুতখিনি উপাদান লাভ কৰিছোঁ, প্ৰথমটো হৈছে আমাৰ হাঁহজোৰাৰ ক্ষেত্ৰত, সেই হাঁহ ভগা ক্ষেত্ৰত সি যথেষ্ট সহায় কৰে। ইয়াৰ উপৰিও নাকৰ পৰা তেজ ওলোৱাৰ ক্ষেত্ৰতো শিশুসকলৰ বা ডাঙৰ মানুহৰ কাম কৰে। ইয়াৰ পিছত আমি পালোঁ মহিলাসকলৰ ঋতুস্ৰাৱৰ কাম কৰে, ভৰ শক্তি ওজন শক্তি কমোৱাৰ ক্ষেত্ৰত ইয়াৰ বহুত উপকাৰিতা আছে, ইয়াৰ নাকৰ পৰা তেজ ওলোৱাৰ ক্ষেত্ৰতো ই সহায় কৰে। ইয়াৰ উপৰিও আমাৰ জয়া পবিয়া বা আঙুল ধৰা এনেকুৱা ৰোগৰ কাৰণেও বহুত উপকাৰী। আৰু বহুতো কিছু উপাদান আছে, আমি শেষৰ পিছৰ ভিডিঅ'টোত আপোনালোকক দিবৰ বাবে চেষ্টা কৰিম। বন্ধুসকল, যিহেতু আজি আমি হাঁহজোৰা লতাৰ ওপৰত বহুতখিনি কথা জানিলোঁ, বহুতখিনি উপাদান লাভ কৰিলোঁ, এই ভিডিঅ'টো বাৰু কেনেকুৱা লাগিলে? যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, তেতিয়া আমাৰো মনোবল বাঢ়িব যে ভিডিঅ' বনোৱাৰ ক্ষেত্ৰত আৰু আগুৱাই যাব পাৰিম। যিসকলে ইউটিউবত চাই আছে সেইসকলে লাইক কমেণ্ট কৰিব, তেতিয়া আমাৰো মনোবল বাঢ়িব। আৰু যিসকলে ফেচবুক পেজৰ পৰা চাব বিচাৰিছে সেইসকলে যাতে আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব আৰু লাইক কমেণ্ট কৰি পেলাই জনাব ভিডিঅ'টো কেনেকুৱা পালে। বন্ধুসকল, আজি আছিলে আমাৰ হাঁহজোৰা লতাৰ সম্পৰ্কে ভিডিঅ'খন আগবঢ়ালোঁ, যিহেতু যতীন গগৈ ছাৰে আপোনালোকক যথেষ্টখিনি তথ্য দিলে আৰু এই ভিডিঅ'টো চাই আপোনালোকে যথেষ্ট উপকৃত হ'ব পাৰিব। সেই আশাৰে আমি যতীন গগৈ ছাৰৰ ঘৰলৈ আহিলোঁ। আজি ছাৰে যথেষ্টখিনি তথ্য আপোনালোকক দাঙি ধৰিলে আৰু শেষত যতীন গগৈ ছাৰলৈ ধন্যবাদ জনালোঁ আৰু আপোনালোকলৈ সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ। শেষত জয় জয় আই অসম, জয় আই অসম, জয় আই অসম।